পুলিচ প্ৰশাসন আৰু ৰাইজক মই আহ্বান কৰোঁ যে মোৰ মানুহজন সোনকালে ন্যায় পায়। মানুহজন সেইদিনাখনি মানে আহি পালেহি, পোৱাৰ লগে লগে মই থানাত সোমাবলৈ কৈছিলোঁ। তাৰপৰা থানাই মানে পুলিচে ভি ডি পাৰ্টিলে ফোন কৰিলে, ভি ডি পাৰ্টিয়ে ক'লে যে হ'ব নালাগে, আমি তালৈ যাব নালাগে, আপোনালোকে মানুহজন ইয়ালৈকে পঠিয়াই দিয়ক, ইয়াতে মোকামিলা আমি কৰিম, পিছদিনাখন গৈ পেলাই আমি থানাত যিটো কেছ দিছিলোঁ আমি উঠাই ল'মগৈ সেই বুলি ক'লে। তাৰপিছত তেহেঁতে তেনেকৈ বুলি ক'লত মানুহজনক ঘৰলৈ পঠিয়াই দিলে। তাৰপৰা আহিলে, আহি পেলাই তাৰপিছত এনেকৈ মই ভাত পানী বনাইছোঁ, বনাই কৰি লৈ পেলাই এনেকৈ খাবলৈ দিছোঁ। তাৰপৰা তেনেকুৱাতে ভাত খাই দি খাব বুলি মই এনেকৈ তামোল কাটিব লৈছোঁ, তেনেকুৱাতে কমল নাথ, নিতুল নাথ, তাৰপিছতে মানে লুলু নাথ, এনেকৈ এজন দুজনকৈ গোটেই সোমাই আহিছে আৰু ঘৰটো গোটেই ঘেৰা কৰি ধৰি আছে। ৰাস্তাৰ পৰা কেইজনমানে শিলগুটি দলিয়াই আছে আৰু মানে আহি পোৱাৰ লগে লগে মোক নবৌ মাতিছে। তাৰপৰা মই এনেকৈ কৈছোঁ আহ সোমাই আহ বুলি কৈছোঁ। তাৰপৰা আহিছে, আহিলে বোলে আহি সেই বুলি কৈছে, মই বোলো আহিলে। তাৰপিছতে সেই মই বোলো যি মানে কৰিবলৈ আছে কাইলৈ দিনৰ ভিতৰত মই ৰাতিপুৱাই মানুহখিনি মাতি দিম, নামঘৰতে বিচাৰটো কৰিবি আৰু এতিয়া তহঁত এতিয়া মানুহজন আহি পাইছেহি, এতিয়া একো কৰিব নোৱাৰিবি। তাৰপৰা সেই বুলি ক'লোঁ কৰিবলৈ। তাৰপিছত তাৰপৰা সেই আপুনি তাৰপৰা সেই বুলি ক'লে কৰিবলৈ, তাৰপৰা এজন দুজনকৈ মানে আহিছে, ইটোৱে সিটোক চিকুটিছে, সিটোৱে সিটোক চিকুটিছে, তেনেকৈ থাকিয়ে মই কৈছোঁ কি পাতিছোঁ তহঁতি, আপোনাক কেলে, আপোনাক কেলে, আপুনি বোলে অতনে মানুহজন বোলে পলুৱাই ৰাখিলে, এতিয়া বোলে আমি যিয়েই নকওঁ লাগে, আমি ককাই ভাই হৈছে, আমাক খানদান কেনেকুৱা চিনি পোৱা নাই, তোক বোলে এতিয়া চাবি কি কৰিব পেলাম বুলি কৈ পেলাই মানুহজনক মানে ভাত খাবলৈ দিছিলোঁ। ভাত মানে খোৱাৰ পৰা একদম কাঁহী বাতি একদম গোটেই ঠান ঠান হৈ গৈ পেলাই গোটেই ভাত গচকি ফেনেকি মানুহজনক ভাত খাবলৈ নাপালে, ভিতৰতে পেটতে একগোচা লগাইছে, দুটা মানে ধৰিছে, দুটা মানে হেৰি কৰিছে, ভিতৰতে মাৰি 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 মানুহজনে উলিয়াই লৈ গৈছে। ছোৱালীকেইজনী ইমান চিঞৰিছে, অ' খুৰা নামাৰিব নামাৰিব, আমাৰ বাবাক নামাৰিব, তেনেকৈ কওঁতেও তেওঁলোকে নামানিলে। তাৰপিছত মই এডোখৰ বাটলৈকে গ'লোঁ, তেহেঁতে মানে কি কৰিছে, গাড়ী চাৰি চব ৰখাই থৈ দিছে। তাৰপিছত আহি পাই আকৌ মোৰ মানে উভতি আহিলোঁ, ৰাস্তাৰ পৰা আহি পাইছোঁ, মোৰ জোঁৱাইটো মাৰে বুলি আকৌ মই জোঁৱাইটোক লৈ পেলাই আকৌ ৰাস্তা পালোঁগৈ। পাই পেলাই দেখিছোঁ যে তেনে গাড়ীত উঠাই মেলি মানুহটো মাৰি পিটি একদম লৈ গ'লে, মানুহটো গোটেই লেবাজান হৈ গৈছেগৈ, গৈ থানা পালেগৈ। তাৰপিছতে তাৰপৰা মই মানে ইয়াৰ পৰা খোজকাঢ়ি গৈ ৰাতি সেই থানাত পাইছোঁগৈ, এই 10টা বাজিছে এনেকৈ, 11টা বাজিছে জানো। তাৰপৰা গৈ পালোঁ, পাই পেলাই তাৰপিছত গৈছোঁ যে মানুহটো নাই, মেডিকেল কৰালৈকে থানাই। তাৰপৰা পিছদিনাখনি গৈ পেলাই মই থানাত এখন কাগজ দিছোঁগৈ। তাৰপৰা তেহেঁতে গৈ পাই হেনো কৈছেগৈ বোলে মানুহজনে বোলে শিলতহে পৰিছে, ছাৰহঁতে মোক কৈছে মানুহজনে বোলে শিলতহে পৰি আহিছে, মোৰ নহয়। এহেঁতে মানে মই যেতিয়া আজাহাৰখন দিওঁ তেতিয়া কৈছিলে যে মানুহজনক যদি আমি চিকিৎসা কৰিবলৈ কৰিম, বাহিৰলৈ নিবলগীয়া হ'লেও নিম, যদি ডিব্ৰুগড় গুৱাহাটীৰ উপৰিও যদি বাহিৰলৈ নিব লাগে তালৈকে নিম, কিন্তু আমি তেনেকৈ নিম বুলি কৈছিলে। কিন্তু আজিলৈকে তেওঁলোকে আজিলৈকে মানুহজনৰ খবৰ এটা লোৱাহি নাই। তাৰপিছত আৰু কৈ আছে যি মাৰিছোঁ মাৰিছোঁ, একেবাৰে বোলে হজম বনাই দিওঁ, দি পেলাই 12 বছৰ বোলে জেল খাটিম, জেল খাটি পেলাই তাৰপিছত টকা দি ওলাই আহিম, তেনেকৈ তেনেকৈ মানে মোলানৰ ঘৰত মানে পাতি থাকে, আমাৰ শুনাই নাই। আকৌ কৈছে কি মোলান নাথে কৈছে কি 4 লাখ টকা বোলে আমি বোলে ভৰিম, সি বোলে 1 লাখ টকা ভৰিব। তাৰপৰা আমাৰ মানে আমাৰ মানুহজনৰ ককায়েকত কৈছে কি ই বোলে আমাৰ গোটেই গাঁওখিনি গাঁৱৰ মানুহখিনিৰ লগত সি বোলে কেছ খেলিছে, সি জানো জিকিব পাৰিব, তেনেকৈ কৈছে। মোৰ নহয়, এহেঁতে মাৰিছে বোলো, আপুনি দেখিছে মই বোলো গাড়ী চাৰি ৰখাইছে, গোটেই ঘৰ ঘেৰা কৰিছে, টিঙৰ ওপৰত শিলগুটি দলি আছে, আৰু ইমানখিনি হোৱাৰ পাছত আৰু কি নাজানিমনো মই সেইবুলি কৈছোঁ। তাৰপৰা পিছদিনা গৈ পেলাই মই সেইবিলাক সেই থানাত এখন কাগজ দিলোঁ, কাগজ দিয়াতে তাৰপিছতে তেহেঁতক মানে মাতিলে, তেহেঁতিও গ'ল। তাৰপৰা গৈ পেলাই তাৰপৰা তেহেঁতক তাৰপৰা তেনেকুৱাতে মানে প্ৰেচিডেণ্টো গ'ল, প্ৰেচিডেণ্টে গৈ পেলাই ক'লে বোলে হ'ব এতিয়া বোলে আপোনালোকে এইবোৰ চিন্তা কৰিব নালাগে, কেছখনে উঠাবলৈ চেষ্টা কৰক। তাৰপৰা সেইবুলি কৈ তেহেঁতক জামিন লোৱালে, কৈছে যিমান টকা পইচা দিবলৈ আছে মই দি সহায় কৰি দিম আৰু মানুহজন সুস্থ হ'ব, ভাল হ'ব, সেই বুলি কৈ পেলাই আজিলৈকে মানুহজনক একো মানে তেওঁলোকে চাবলৈ অহা নাই। গাঁৱৰ মানুহখিনি আহিলেও গাঁৱৰ মানুহখিনি মোৰ ঘৰলৈ আহিলে 2000কৈ ফাইন লাগে, 2000কৈ মানে ফাইন বিচাৰিছে আৰু মানুহখিনি মোৰ ওচৰলৈ নাহে। কিহৰ কাৰণে মানে মোৰ ঘৰলৈ মানুহ আহিব নিদিয়ে, মই মানে
মানুহজন যে মোৰ ঘৰত যে মাৰিলে মই তেহেঁতৰ ওপৰত কেছ দিয়াৰ কাৰণে তেহেঁতে বোলে মোৰ ঘৰলৈ আহিবলৈ মোৰ বোলে মই হেনো গোটেই গাঁওখনৰ ৰাইজখনৰ ওপৰত কেছ দিলোঁ বুলি কৈছে। এতিয়া গাঁওখনৰ গোটেই ৰাইজখনৰ ওপৰত দিয়া নাই, মই আনজনৰ নামহে দিছোঁ। এতিয়া মানুহজনটোৰ ওপৰত কিবা বেমাৰবোৰ সংকটজনক হৈ আছে, আপুনি ইয়াত কি ক'ব? কি কৰি মানে এতিয়া মই কি কৰিম, মোৰ টকা পইচা নহ'লে এতিয়া মোৰ মানুহজন কি, মইতো এতিয়া মেডিকেল এতিয়া বহুতখিনি কৰালোঁ, মেডিকেল কৰাইছোঁহে কৰাইছোঁ, ধেমাজিত নিছোঁ, গুৱাহাটীত নিলোঁ, গুৱাহাটীত সেই এম আই কৰিব লাগে। এতিয়া ইমানখিনি পইচা মোৰ পাওঁ 18,000 টকা লাগে এম আইটো কৰোঁতে, আৰু বাকীখিনি টেষ্ট পৰীক্ষা কৰা কিবা কৰা সেইবিলাকতো আছেই, তেনেকৈ বহুতখিনি পইচা যায়। তাৰপৰা উপায় নাইকিয়াত এক্সৰেটোকে তাতে কৰি আনিলে। তাৰপিছত এতিয়া চিটি স্কেন কৰিবলৈ গ'লোঁ ধেমাজিত দুদিন, চিলাপথাৰত গৈছোঁ দুদিন, এতিয়া যিকেইটা পইচা আছিলে গাড়ী ভাড়া কৰি কৰি গ'লোঁ। এতিয়া মোৰ এইকেইটা দিনত এতিয়া মানুহজনক মই দৰৱ এটা আনি খোৱাবলৈ মোৰ পইচা নাই। আজি ইমান তেহেঁতে মাৰিলে যে আজি মানুহজনক কুকুৰা এটা বা হাঁহ এটা কিবা পাৰ এটা আনি মই জালকণ বনাই আজিলৈকে মানুহটোক মই খোৱাব পৰা নাই। মই এতিয়া ইমানখিনি পৰিৱেশ হৈ গৈছে, মানুহজনৰ এতিয়া দেখিছোঁ দিনক দিনে অৱস্থা বেয়ালৈ আহিছে। মই এতিয়া কৰিম কি, মোক কোনো গাঁৱৰ মানুহে হ'লেও এফাকি কথা মোক সোধা নাইকিয়া। মোৰ পৰিয়ালৰ মানুহ এতিয়া মোৰ বোৱাৰী পেহী বোৱাৰী তেওঁলোকে দুজনী আহি আছে, তেওঁলোকে মোক খবৰ এটা দি বা সাহ এটা দি পেলাই তেওঁলোকে আছে, কিন্তু মই এটা নিৰুপায়। গতিকেলৈ আপোনালোকে কি কৰে সোনকালে কৰি পেলাই মোক ৰিজাল্টটো দিয়ক আৰু। আমিতো